বাজেট অধিবেশনক লৈ হাজু শাসক বিরোধী। শুকুরবারৰ পৰা অসম বিধানসভাৰ বাজেট অধিবেশন। সাধারণ জনতাৰ বাবে কিমান আশানুৰূপ হ'ব বাজেট? শুকুরবারৰ পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ বাজেট অধিবেশন। 10 মাৰ্চৰ পৰা 5 এপ্ৰিললৈ চলিব বাজেট অধিবেশন। চৰকাৰক হলঠেকত পেলাবলৈ ইতিমধ্যে সাজু হৈছে শাসক বিরোধী। নবনিযুক্ত ৰাজ্যপালৰ গোলাপচান্দ কাটাৰিয়াৰ বাবে এয়াই হ'ব প্ৰথমটো অধিবেশন। পুৱা 9 বজাত ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াৰ ভাষণেৰে আৰম্ভ হ'ব বাজেট অধিবেশন। ৰাজ্যপালৰ ভাষণৰ পাছতে লোৱা হ'ব ধন্যবাদসূচক প্ৰস্তাৱ। মুঠ 6খন বিধেয়ক এই মুহূৰ্তলৈকে সাজু কৰিছে চৰকাৰে। দহ মাৰ্চৰ পৰা অধিবেশন আৰম্ভ হলেও 16 মাৰ্চতহে সদনত বাজেট উত্থাপন কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে। 16 তাৰিখে উত্থাপন, বাজেট 16 তাৰিখে উত্থাপন, তাৰ আগত চাপ্লিমেণ্টাৰী ডিমাণ্ড আছে, চাপ্লিমেণ্টাৰী ডিমাণ্ড উত্থাপন। অধিবেশনক লৈ ইতিমধ্যে সাজু হৈছে বিরোধী। বিরোধী দলপতি দেবব্রত শইকীয়ার মন্তব্য, সরকারে পূর্বর বাজেটের ঘোষণা এতিয়াও কার্যকরী করিব পৰা নাই। তাৰ বাবে চৰকাৰৰ বিভিন্ন প্ৰচেষ্টা আছে, কিন্তু এইখিনিত সফলতা দেখা নাই। তাৰ উদাহৰণস্বৰূপে আমাৰ যিবিলাক স্কিল মিছন আছে, দীনদয়ালে হওক বা আসাম ষ্টেট স্কিল মিছন, ৰুৰেল লাইভলিহুড মিছন, এইবিলাকৰ যোগেদি যেনেধৰণেৰে নিয়োগৰ সম্ভাৱনা থকা বুলি কোৱা হয়, যেতিয়া এটা প্ৰজেক্ট বনোৱা হয়, ডিটেইল প্ৰজেক্ট ৰিপৰ্ট আমাক তাৰ পৰা পুঁজি যোগান ধৰা হয়, তাৰপিছত কিন্তু তেওঁলোক সফল হোৱা নাই। সেই গতিকে আউটকাম বাজেট ভালকৈ হ'ব লাগে। বৰঞ্চ তেওঁলোকৰ লগত কি কথা পাতিলে মই নাজানো, কিন্তু সেই অনুষ্ঠান প্ৰতিটো অনুষ্ঠানেই বিত্ত যোগান ধৰে আৰু সেই বিত্ত দি সকলোকে স্বনিৰ্ভৰশীল হ'বলৈ কয়। এতিয়া অসমত যদি সেইটোৱে কথা, আমি জানো যে লাখ লাখ শিপিনী আছে, শিপিনী থকাৰ পিছতো কিন্তু এতিয়া চৰকাৰে কৈ আছে যে বাহিৰৰ পৰা গামোচা আহিছে, বাহিৰৰ পৰা কাপোৰ আহিছে, তেতিয়া সেই পৰিৱেশটো যে সৃষ্টি মানে দিব পৰা নাই যে শিপিনীসকলে নিৰাপত্তা পাব পাৰে, নিজৰ বয় বস্তু বিকিব পৰাকৈ, সেইবিলাকেই বিফলতা। সেই গতিকে মূল্য বৃদ্ধি, উচ্ছেদ, বাল্য বিবাহ আদি ইস্যু লৈ সাজু হৈছে AIDF। লয় নৰ্ডৰ চিটুৱেশ্যন মুঠেই ভাল নহয়। আপোনাৰ ইলেকশ্যন চলি আছে, অমানৱীয় উচ্ছেদ কিহৰ কাৰণে কৰি আছে চৰকাৰে, আমি জবাবদিহি কৰিম। মানৱ সংস্থাপন কৰাৰ পিছত উচ্ছেদ কৰিলে ক'ব লগা একো নাথাকে, কিন্তু সংস্থাপন নকৰি ভাৰতীয় নাগৰিক অসমীয়া সেইসকলৰ ঘৰ বাৰী ভাঙি পৰীক্ষাৰ ছিজন ৰাস্তাৰ ভিকাৰী বনাই দিছে, সেইটো ডাঙৰ এটা সমস্যা জলন হৈছে। স্কুল দেখিছে আপোনাৰ, স্কুলত শিক্ষক নাই, আকৌ স্কুলৰ ৰেজাল্ট বেয়া বুলি এদিনতে 100 স্কুলৰ আপোনাৰ স্বীকৃতি বাতিল কৰি দিয়া চৰকাৰৰ যি ডক্টৰগাৰী সিদ্ধান্ত। ধৰণৰ সমস্যাবিলাক আছে, মূল্যবৃদ্ধিটো আছে, আপোনালোকে দেখিছে, এই কথা বতৰাবিলাক আলোচনা হ'ব বিধান। ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়েও ৰাইজৰ পৰা বিচাৰিছে প্ৰশ্ন। সামাজিক মাধ্যমযোগে কি প্ৰশ্ন কৰিব চৰকাৰক সুধিছে অখিল গগৈয়ে ফেচবুক পোষ্ট। উল্লেখযোগ্য যে বৰ্তমান চৰকাৰৰ বিত্তীয় অৱস্থা অতিকৈ শোচনীয়। ঋণত সম্পূৰ্ণৰূপে পোত গৈছে অসম চৰকাৰ। তেনে পৰিপ্ৰেক্ষিতত চৰকাৰে উত্থাপন কৰিবলৈ লোৱা বাজেটৰ ওপৰত নিৰ্ভৰ কৰিব বহু কথা। একে সময়তে সাধাৰণ জনতাৰ বাবে এইখন বাজেটে কি লৈ আনে সেয়া স্পষ্ট হ'ব 16 মাৰ্চৰ দিনটোতহে। ব্যুৰো ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।